জীৱন এটা দীঘলীয়া পথ য'ত সুখ দুখ দুইটাই আমাৰ শিক্ষক প্ৰতিটো প্ৰভাতে নতুন আশাৰ সূৰ্য উঠি জীৱনক পোহৰ দিয়ে যি দুখে আমাক কন্দুৱায় সেয়াই আমাক শক্তিশালী কৰে জীৱনৰ সৰু সৰু মুহূৰ্তবোৰেই আটাইতকৈ ডাঙৰ সুখ সপোন দেখিবলৈ ভয় নকৰিবা কিয়নো সপোনে জীৱনৰ প্ৰাণ জীৱন মানে কেৱল জীয়াই থকা নহয় হৃদয়েৰে অনুভৱ কৰা সময় সলনি হয় মানুহ সলনি হয় কিন্তু অনুভূতিবোৰ সদায় হৃদয়ত থাকি যায় নিজকে ভালপোৱা মানেই জীৱনক ভালপোৱা প্ৰতিটো ব্যথাৰ পিছতেই লুকাই থাকে এখন নতুন আৰম্ভণি জীৱন এখন কিতাপৰ দৰে প্ৰতিদিনে এটা নতুন পৃষ্ঠা জীৱন এখন যাত্ৰা সুখ দুখ হাঁহি আৰু কান্দোনেৰে ভৰা প্ৰতিটো মুহূৰ্তে আমাক কিবা এটা শিকাই যায় আজি মই মোৰ হৃদয়ৰ কিছু অনুভূতি আপোনালোকৰ লগত ভাগ বতৰা কৰিলো যদি আপুনিও জীৱনৰ এই সৰু সৰু অনুভূতিবোৰ ভাল পায় তেন্তে ভিডিঅ'টো চাই নিজৰ মতামত জনাব পাহৰি নাযাব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ